নমস্কাৰ ছাত্র ছাত্রীসকল আটাইয়ে মনোমুবা এইকেইদিন মানে তোমালোকৰ বিদ্যালয় বন্ধ হৈ থকা কাৰণে তোমালোকৰ সকলো পঢ়া শুনাত যথেষ্ট অসুবিধা হৈছে নহয়নে আজি তোমালোকৰ মাজলৈ লৈ আহিছো মই নলবাৰী জিলাৰ মাখিবাহা গাঁৱৰ অন্তৰ্গত 2 নং ক্ষুদ্ৰ মাখিবাহা প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী বৰ্ণালী দেৱী অধিকাৰীয়ে চতুৰ্থ শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ 6 নম্বৰ পাঠ দীঘল ঠেঙীয়া আশা কৰোঁ তোমালোকে পাঠটি ভালদৰে উপভোগ কৰিবা প্ৰথমতে দীঘল ঠেঙীয়া পাঠটিৰ অকণমান পঢ়ি দিছোঁ তোমালোকে চাবা যেতিয়া দাড়ি পাবা দাড়ি পালে তোমালোকে এটা শব্দ কওঁতে যিমান সময় লাগে সিমানখিনি সময় ৰখি দিবা কমা যেতিয়া পাবা কমা কওঁতে এটা আখৰ কওঁতে যিমান সময় লাগে সিমানখিনি সময় ৰখি দিবা এনেদৰে তোমালোকে যদি পঢ়ি যোৱা তেতিয়াহ'লে নিশ্চয় তোমালোকৰ প্ৰথম শুদ্ধ হ'ব হ'ব এদিন নিশ্চয় ঠিক আছে এতিয়া শুনিবা দীঘল ঠেঙীয়া এসময়ৰ কথা এজনী বুঢ়ী আছিল তেওঁ এটা গৰু পুহি কোনোমতে টুক টুক টাক টাককৈ খাই গৈ আছিল তেওঁ খোৱা ঘৰটো বৰ পুৰণি তাৰ ছালৰ খেৰবোৰ উৱলি গৈছে দেখি উৰুখি বৰষুণৰ পানী পৰে এদিন ডাৱৰীয়া ৰাতি তেওঁ খাই বৈ উঠি এ প্ৰভু দীঘল ঠেঙীয়াই নেপায় যেন এইবুলি চাঙত উঠি শুবলৈ ল'লে সেইদিনা ৰাতি এটা চোৰে বুঢ়ীৰ গৰু এটা চুৰ কৰি নিবলৈ বুলি আহি গোহালিৰ কাষতে লুকাই বহি বুঢ়ী হোৱালৈ বাট চাই থাকিল এটা বাঘেও গৰু খাবলৈ মন কৰি আন্ধাৰে মুন্ধাৰে মনে মনে আহি বুঢ়ীৰ গোহালিৰ গৰুজাকৰ মাজত সোমাই বুঢ়ী হোৱালৈ বাট চাই আছিল বুঢ়ীয়ে কোৱা সেই কথাষাৰ বাঘ আৰু চোৰ দুয়ো শুনিলে ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই এইখিনি পঢ়ি দিলোঁ বাকী পাঠটো তোমালোকে এনেদৰে দাড়ি কমা ব্যৱহাৰখিনি শুদ্ধকৈ কৰি পেলাই পঢ়িবলৈ যত্ন কৰিবা ঠিক আছে এইটো হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা দেৱৰ দ্বাৰা সংকলিত বুঢ়ীয়াৰ সাধু নামৰ সাধু কিতাপখনৰ পৰা লোৱা এটা সাধু বুঢ়ীয়াৰ সাধু কিতাপখন বাৰু তোমালোকে পঢ়িছানে সেই কিতাপখনত এই দীঘল ঠেঙীয়া সাধুটোৰ উপৰিও আৰু বহুত সাধু পঢ়িবলৈ পাবা এতিয়া বাৰু মই তোমালোকক সাধুটো কৈ দিছোঁ তোমালোকে চাবা এসময়ত এজনী বুঢ়ীয়ে এখন গাঁৱত এজাক গৰু পুহি কোনোমতে পেটে ভেটে খাই জীৱন নিৰ্বাহ কৰিছিল তেওঁ খোৱা ঘৰটো বৰ পুৰণি হোৱাৰ বাবে বৰষুণ দিলে ছালেৰে উৰুকি পানী পৰিছিল সেয়ে তেওঁ সদায় শুবলৈ যোৱা সময়ত ভগৱানক দীঘল ঠেঙীয়াই অৰ্থাৎ বৰষুণে যেন নেপায় এইবুলি প্ৰাৰ্থনা কৰি শুবলৈ গৈছিল এদিন তেওঁ তেনেদৰে শুবলৈ যোৱা সময়ত বুঢ়ীৰ গৰু চুৰ কৰিবলৈ অহা এটা চোৰ আৰু কাষৰ হাবিৰ পৰা বুঢ়ীৰ গৰু খাবলৈ মন কৰি গোহালিতে সোমাই চুপ লৈ বহি থকা এটা বাঘে বুঢ়ীৰ কথাষাৰ শুনি আচৰিত হৈছিল কাৰণ দীঘল ঠেঙীয়া বুলি কোনো বস্তুৰ কথা সিহঁতে তেতিয়ালৈকে গম পোৱা নাছিল যি কি নহওক বুঢ়ী যেতিয়া টোপনিত পৰিছিল চোৰে গোহালিত সোমাইছিল আৰু ভাবিছিল যে গৰুবোৰৰ টিকাত হাত ফুৰাই গ'লে যিটো গৰুৱে জঁপিয়াই উঠিব সেইটোকে সি লৈ যাব কাৰণ সেইটো ভাল গৰু হ'ব ইয়াকে ভাবি গৰুবোৰৰ টিকাত সি হাত ফুৰাবলৈ আৰম্ভ কৰিছিল দুইবাৰ তাৰ হাতখন গৈ বাঘৰ টিকাত পৰোঁতে বাঘটো জঁপিয়াই উঠিছিল তেতিয়া চোৰে ভাবিছিল যে এই গৰুটোকে মই লৈ যাম এনেদৰে ভাবি সি নেজডাল পকাই গৰুটো লৈ যাব খুজিছিল নেজডাল পকাই দিয়াৰ লগে লগে বাঘে বুঢ়ীয়ে কোৱা কিবা দীঘল ঠেঙীয়াই পোৱা বুলি আকৌ জাপ মাৰি উঠিছিল তেতিয়া চোৰে ভাবিছিল যে এই গৰুটো নেজডাল পকাই নিব পৰা নাযাব ইয়াক পিঠিত উঠিহে নিব লাগিব এইবুলি ভাবি সি গৰুটোৰ পিঠিত উঠি লোৱাৰ লগে লগে বাঘে বেছিকৈ ভয় খাই গোহালিৰ পৰা ওলাই চেকুৰি লৰ মাৰিছিল যেতিয়া বাঘটোৱে লৰ মাৰিছিল তেতিয়া চোৰে ভাবিছিল যে এইটো নিশ্চয় গৰু নহয় ই বুঢ়ীয়ে কোৱা কিবা দীঘল ঠেঙীয়াইহে মোক আজি পালে এনেদৰে ভাবি দুয়ো গৈয়ে থাকিল ভয়তে ইতিমধ্যে চোৰে বাঘে চোৰক পিঠিত লৈ হাবিত সোমাব খোজোতে মৰজীয় হোৱাধিকৈ চোৰে বাঘৰ গলদণ্ডটোতে মোকোটাই ধৰিছিল যেতিয়া বাঘৰ গলধনটোত মুকুতাই ধৰিছিল তেতিয়া বাঘে ভাবিলে যে তাক দীঘল ঠেঙীয়াই নহয় কিবা ঘাৰ মুকুতোৱাইহে পালে এনেদৰে ভাবি সি আকৌ জোৰেৰে লৰিবলৈ ধৰিছিল চোৰটোৱে তেনেদৰে ঘাৰ মুকুতায়ো বাঘক ৰাখিব নোৱাৰি বাঘৰ নেগুৰতে ধৰিছিলগৈ নেগুৰত ধৰাৰ লগে লগে বাঘে আৰু জোৰেৰে দৌৰ মৰাত
লৰৰ কোবত চোৰটো বাঘৰ পিঠিৰ পৰা মাটিত পৰি গৈছিল। কিন্তু সি নেগুৰডালত ইমান জোৰে ধৰিছিল যে নেগুৰডাল তাৰ হাতৰ মুঠিতে ছিগি ৰৈ গৈছিল। বাঘে ইতিমধ্যে লৰ মাৰি হাবিলৈ সোমাই গৈছিল। ইফালে চোৰে হাতত নেগুৰডাল লৈ পিটিকি চোৱাৰ পিছত গম পাইছিল যে সেইডাল বাঘৰ হেনেচ। তাৰ বৰ ভয় লাগিছিল আৰু ৰাতি হোৱাৰ বাবে কলৈকো নগৈ ওচৰৰে ডাঙৰ আম গছ এজোপাত উঠি সি ৰাতিটো কটাবলৈ সিদ্ধান্ত কৰি তাতে বহি আছিলগৈ। ইফালে বাঘে যেতিয়া লগৰবিলাকক লগ পাইছিল তাৰ এই গোটেই কথাখিনি সিহঁতক কৈছিল আৰু কৈছিল যে পেপা কঢ়া নামৰ কিবা এটা আচৰিত বস্তুৱে তাৰ নেজডাল ৰাখি থৈ দিছিল। লগে লগে গোটেই যাক বাঘে হাওৰণি মাৰি উঠি পেপা কঢ়াৰ বিৰুদ্ধে যুদ্ধ যাত্ৰা কৰিবলৈ বুলি হাবিৰ পৰা ওলাই আহিছিল। দুকুৰিমান বাঘে পেপা কঢ়াক গোটেই হাবিখনতে বিচাৰি চলাথ কৰিছিল কিন্তু সিহঁতে তাক ক'তো পোৱা নাছিল। শেষত এটা বাঘৰ চকু সেই আমগছজোপাত পৰিলত সি তাতে পেপা কঢ়াক দেখুৱাই দিছিল। লগে লগে গোটেইবিলাক বাঘে আকৌ আলোচনা কৰি সিদ্ধান্ত কৰিছিল যে সিহঁতে ইটোৱে সিটোৰ পিঠিত উঠি পেপা কঢ়াক তাৰ পৰা নমাই আনিব। ভবামতে কাম সেইমতে সিহঁতে ইটোৱে সিটোৰ পিঠিত উঠি যেতিয়া পেপা কঢ়াক গছৰ পৰা নমাই আনিবলৈ চেষ্টা কৰিছিল তেতিয়া চোৰটোৰ অত্যন্ত ভয় লাগিছিল আৰু ভয়ৰ কোবত সি নিজে ৰক্ষা পৰিবলৈ বুলি বুদ্ধি এটা উলিয়াই একেবাৰে তলত থকা নেগুৰখোৰা বাঘটোক চিঞৰি মাতিছিল। নেগুৰখোৰা বাঘটোক চিঞৰাৰ লগে লগে সি অত্যন্ত ভয় খাইছিল আৰু গোটেইবিলাক বাঘকে এৰি তাকেই ধৰিব বুলি সি দৌৰ মাৰি গৈ হাবিত সোমাইছিলগৈ। যেতিয়া নেগুৰখোৰা বাঘটো তলৰ পৰা ওলাই হাবিত সোমাইছিলগৈ তেতিয়া তাৰ পিঠিৰ ওপৰত বহি থকা বাঘবোৰো এটা এটাকৈ গোটেই সৰি মাটিত পৰিছিল আৰু সিহঁতেও পেপা কঢ়াই ধৰিবলৈ আহিব বুলি ভয় খাই গোটেইবোৰ গৈ একেলগে হাবিত সোমাই গৈছিল। চোৰটোৱে কিবাকৈ গোটেই ৰাতিটো সেই গছডালৰ ওপৰতে কটাইছিল আৰু ৰাতিপুৱাৰ লগে লগে সেই ঠাই ত্যাগ কৰিছিল আৰু তেতিয়াৰে পৰা সি চোৰ নকৰোঁ বুলি শপত খাইছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় সাধুটো ভালদৰে বুজি পালা। সেই কিতাপখনত বা ঔকুঁৱৰী সাধুত এটা ঔ খোলাৰ ভিতৰত সোমাই থকা ৰাজকুঁৱৰীক ৰজাৰ পৰেণু কিদৰে ৰক্ষা কৰিলে, তেজীমলা সাধুত তেজীমলাক মাহীমাকে কৰা অত্যাচাৰ, চিলনীৰ জীয়েকৰ সাধুত চিলনী মা আৰু তেওঁৰ তলনীয়া জীয়েকক সতিনীয়াকতে কৰা অত্যাচাৰ, চম্পাৱতী সাধুত এটা সাপৰ খোলাৰ ভিতৰত সোমাই থকা ৰাজকুমাৰ এজনৰ কাহিনী আদি সাধু পঢ়িবলৈ পাবা। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱ আৰু কেইখনমান সাধু কিতাপ আছে, সেই কিতাপকেইখনো তোমালোকে পালে পঢ়িবা। সেই কিতাপকেইখন হ'ল ককা দেউতা আৰু নাতি ল'ৰা, সাধুকথাৰ বুকি আৰু জুনুকা। প্ৰকল্প দিছে তোমালোকক এটা দীঘল ঠেঙীয়া নামৰ এই সাধুটো লক্ষ্মীনাথ বেজবৰুৱাৰ বুঢ়ী আইৰ সাধুৰ পৰা লোৱা হৈছে। এনেকুৱা সাধুকথা প্ৰত্যেকে একোটাকৈ সংগ্ৰহ কৰি পঢ়া আৰু শ্ৰেণীকোঠাত আনকো পঢ়ি শুনোৱা। গতিকে তোমালোকে এইটো কাম কৰিব পাৰা। দীঘল ঠেঙীয়া নামৰ এই সাধুটো যে লক্ষ্মীনাথ বেজবৰুৱাৰ বুঢ়ী আইৰ সাধুৰ পৰা লোৱা হৈছে, তোমালোকক আগতে কৈছোঁ যে তোমালোকে এনেকুৱা সাধুকথা প্ৰত্যেকে এটাকৈ সংগ্ৰহ কৰি পঢ়া আৰু শ্ৰেণীকোঠাটো আনক পঢ়ি শুনোৱা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই বাক্যটো চোৱাচোন। তেন্তে সিহঁত ৰজাৰ শাৰীৰ পৰা গৈ খৰি ভাৰী পানী ভাৰীৰ শাৰীত পৰিবগৈ। একেলগে দুটা ওজন কঢ়িয়াই নিয়া, দুফালে দুটা ওজন আৰু ওজন দুটা এডাল মাৰিৰে সংযোগ কৰি বৈ লৈ যায়, সেয়া হৈছে ভাৰ বোৱা। ভাৰী মানে যিয়ে ভাৰ বয় তেওঁৱে ভাৰী। ভাৰী শব্দ প্ৰয়োগ কৰি কিছুমান শব্দ লিখা। তোমালোকক ইয়াতে মই লিখি দিছোঁ, ডলা শব্দ দিছে পাচলি ডাঙৰি মাছ দৈ। আমি ডলাৰ লগত যদি ভাৰী শব্দ প্ৰয়োগ কৰোঁ তেতিয়াহ'লে ডলা ভাৰী হ'ব। আগৰ দিনত যে ৰজা মহাৰজা দা ডঙৰীয়া আৰু সম্ভ্ৰান্ত বংশৰ মানুহবিলাকে এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ ডলা ব্যৱহাৰ কৰিছিল আৰু সেই ডলা কঢ়িওৱা এক শ্ৰেণী বিশেষ মানুহ আছিল। সেই ডলা কঢ়িওৱা মানুহবিলাককে ডলা ভাৰী বুলি কৈছিল। ডলাত কিছুমান ডলাত চাৰিজন মানুহেও কঢ়িয়াব পৰা আছিল আৰু কিছুমান ডলাত দুজন মানুহেও কঢ়িয়াব পৰা আছিল। গতিকে তোমালোকে বুজিলানে ডলাৰ লগত ভাৰী শব্দ প্ৰয়োগ কৰিলে কি হ'ব, ডলা ভাৰী হ'ব। ঠিক তেনেকৈ পাচলি ভাৰী, পাচলি পাচলি ভাৰী। তোমালোকে নিশ্চয় দেখিছা ৰাস্তাৰে দুফালে দুটা পাচি ওলমাই নিয়ে, মাজত এডাল এডাল মাৰি থাকে, দীঘল মাৰি এডাল থাকে আৰু সেই মাৰিডালৰ দুকাষত দুটা পাচি ওলমাই লৈ এনেকৈ এই চব্জি ল'ব চব্জি এনেকৈ চিঞৰি চিঞৰি যায়, তেওঁ এই পাচলি ভাৰী। বুজি পালা নহয় পাচলি ভাৰী মানে কি, ডাঙৰি ভাৰী, ডাঙৰি ডাঙৰি ভাৰী, ডাঙৰি ভাৰী কোন। তোমালোকক ইয়াতে এটা ছবি দিছে চোৱাচোন,
এইটো যে ছবি দেখিছা এই ছবিটো এওঁ এজন ডাঙৰি ভাৰী ডাঙৰি মানে কি বুজি পাইছানে বাৰু পথাৰত যে ধান কাটি তাৰপিছত যে একেলগে বান্ধি পেলাই ডাঙৰকৈ এটা মুঠি কৰি থৈ দিয়ে সেইটোৱে ডাঙৰি হয় পথাৰত চপাই থোৱা ধান যেতিয়া ঘৰলৈ আনিবৰ হয় তেতিয়া এনেকৈ ডাঙৰি ভাৰী তেওঁ ঘৰলৈ লৈ আহে মাছ মাছৰ পৰা হৈছে কি মাছ ভাৰী মাছ ভাৰীও সেই পাচলি ভাৰী নিচিনা তোমালোকে নিশ্চয় মাছ ভাৰীও দেখা পাইছা দৈ দৈ ভাৰী দৈ ভাৰীয়ে কেনেকৈ দৈ কঢ়িয়াই আনে দেখিছানে বাৰু দুফালে দুটা টেকেলি সিকিয়াৰ নিচিনা বস্তু এডালত ওলোমাই লয় সিকিয়া দেখিছানে বাৰু সেই দৈ ভাৰীয়ে এনেকৈ দৈ দুফালে ওলোমাই লৈ পেলাই ঘৰে ঘৰে দৈ বিক্ৰী কৰি ফুৰে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাবাচোন ইয়াতে কোনটো গৰু ভাল কোনটো বেয়া আন্ধাৰে মুন্ধাৰে কেনেকৈ চিনিম ওপৰৰ বাক্যটোত ভাল আৰু বেয়া শব্দ দুটাই গৰু পদটোৰ দোগুণ বুজাইছে অৰ্থাৎ ভাল শব্দটোৱে গৰু পদটোৰ গুণ বুজাইছে আৰু বেয়া শব্দটোৱে গৰু পদটোৰ দোগ বুজাইছে নহয় জানো এনেদৰে অইন পদৰ দোগুণ বুজোৱা পদকে বিশেষণ পদ বুলি কোৱা হয় তোমালোকে নিশ্চয় বুজি পালা যে যি পদে অইন পদৰ দোগুণ বুজায় তাকে বিশেষণ পদ বুলি কোৱা হয় যেনে দীঘল চুটি ৰঙা নীলা ধুনীয়া ওখ চাপৰ কুৎসিত চেঙা গৰিষ্ঠ আদি এইবিলাক হৈছে বিশেষণ পদ তোমালোকক উদাহৰণ দিছে এইবিলাক বিশেষণ পদ তোমালোকে পাত্ৰটো পাইছা এনেকুৱা পদ কি পাইছা কোৱাচোন বিশেষণ পদ কি আছিলে চেঙা গৰু কাটন গৰু ওখ গছ হয়নে এইবিলাক এইবিলাক সেইবিলাকো বিশেষণ পদ এতিয়া তোমালোকে কি কৰিবা এই পদকেইটা অৰ্থাৎ এই শব্দকেইটা বাক্যত ব্যৱহাৰ কৰি লিখিবা বিশেষণ পদ হিচাপে তাৰোপৰি পাঠটোত থকা আন বিশেষণ পদবোৰো বিচাৰি উলিয়াই তোমালোকে লিখিবা আৰু তোমালোকৰ ছাৰ বাইদেউক দেখুৱাবা ঠিক আছে বুঢ়ীৰ ভাত ঘুমতি আহিল ভাতৰ লগত ঘুমতি শব্দ যোগ হৈ ভাত ঘুমতি হ'ল এইদৰে ভাত শব্দটো যোগ হৈ গঠিত হোৱা কেইটামান শব্দ আৰু তাৰ অৰ্থ জানো আহা চাবাচোন তোমালোকে ইয়াতে তোমালোকক ইয়াতে ভাতৰ লগত যোগ হৈ গঠিত হোৱা কেইটামান শব্দ দিছে আৰু তাৰ অৰ্থ জানিবলৈ দিছে ভাতকেৰেলা ভাতৰ লগত কেৰেলা শব্দ যোগ হৈছে ভাতকেৰেলা মানে তিতাগুণ নথকা এবিধ কেৰেলা বাৰিষাৰ এবিধ পাচলি নহয়নে ভাতকেৰেলা ভাতঘিলা ঘিলাৰ নিচিনা চেই ধৰা এবিধ গছ ভাতজ্বৰ ভাতৰ লগত জ্বৰ শব্দ যোগ হৈছে ভাতজ্বৰ হৈছে ভাতজ্বৰ মানে কি এবিধ খন্তেকীয়া সামান্য জ্বৰ অলপমান সময় থাকে কমকৈ জ্বৰ উঠে অলপমান সময় থাকি আকৌ নোহোৱা হৈ যায় সেইটো ভাতজ্বৰ ভাত জাৰ ভাতৰ লগত জাৰ শব্দ যোগ হৈ ভাত জাৰ হৈছে জাৰকালি ভাত খোৱাৰ পাছত লগা অধিক জাৰ তোমালোকে চাবাচোন ঠাণ্ডাৰ দিনত যেতিয়া দুপৰীয়া ভাত খাই উঠা কেতিয়াবা বহুত ঠাণ্ডা লাগে আৰু ৰ'দত বহিবলৈ মন যায় নহয়নে তেনেকুৱা জাৰক ভাত জাৰ বুলি কোৱা হয় ভাত তিতা ভাতৰ লগত খোৱা এবিধ তিতা গুটি আৰু তাৰ গছ ভাত পিঠা পানী বা গাখীৰত পিঠাগুড়ি গুলি চালনীৰে সৰকাই তাৰ তলত উতলি থকা পানীত সিজাই কৰা এবিধ পিঠা এই পিঠাটো পিঠাগুড়ি গুলি চালনীৰে সৰকাই উতলা পানীত পেলাই দিয়া হয় কাৰণে দেখিবলৈ ভাতৰ নিচিনা হয় সেইকাৰণে তাৰ নাম ভাত পিঠা ভাত ভাৰী ভতুৱা যিয়ে ভাত বেছিকৈ খায় তেওঁকে ভতুৱা বুলি কোৱা হয় ভাত মৰ ভাতৰ লগত মৰ শব্দ যোগ হৈছে মানে জীৱিকাৰ উপায় নষ্ট হওঁ জীৱিকাৰ উপায় নষ্ট হওঁ মানে উপাৰ্জনৰ পথ নোহোৱা হৈ যোৱা ভাত ফেঁচু শালিকা জাতিৰ এবিধ চৰাই ভাতঘৰ ভাতৰ লগত ঘৰ শব্দ যোগ হৈ ভাতঘৰ হৈছে মন কৰিলে ভাত খাব পৰা অতি আপোন মানুহৰ ঘৰ তোমালোকে নিশ্চয় এইখিনি বুজি পালা ইয়াৰ শব্দবিলাক আৰু তাৰ অৰ্থ নিশ্চয় বুজি পাইছা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে দীঘল ঠেঙীয়া পাতটোত কাটন গৰুৰ কথা পাইছা নহয়নে কাটন গৰু অৰ্থাৎ ভাল গৰুৱে কি কৰে বেছিকৈ ছটফটায় বাঘটোৱে বাৰু কি কৰিছিল যেতিয়া তাৰ বেছিকৈ ভয় লাগিছিল ঘাৰ মুকুতোৱা বা পেঁপা কঢ়াই পোৱা বুলি সি খুব জোৰেৰে লৰ মাৰিছিল নহয়নে এনেদৰে বিভিন্ন জীৱ জন্তুৱে বিভিন্ন সময়ত কৰা বিভিন্ন কাৰ্যকলাপৰ দ্বাৰা সিহঁতৰ চৰিত্ৰবিলাক গম পোৱা যায় তোমালোকে বাৰু শিয়ালৰ হোৱা কেতিয়া শুনা ৰাতি নহয়নে ৰাতি কোনো অচিনাকি ব্যক্তি বা জন্তু যেনে শিয়াল এটি দেখিলে কুকুৰে ভুকে হয়নে নহয় বাৰু মেকুৰীয়ে চিকাৰ ধৰিবলৈ লোৱা সময়ত চোপ লোৱা দেখিছানে বাৰু বাঘেও চিকাৰ দেখিলে চোপ লৈ বহু সময় ধৰি তাৰ চিকাৰ অনুসৰণ কৰে আৰু সুচল ঠাইত থাপ মাৰি ধৰি ডিঙিত কামুৰি মাৰি পেলায় দোকমোকালি পৰত কুকুৰাই ডাক দিয়া নিশ্চয় শুনিছা কাউৰীৰ কাকা শুনিছানে বাৰু এনেদৰে বিভিন্ন সময়ত বিভিন্ন জন্তুৱে বিভিন্ন কাৰ্য কৰি থাকে তোমালোকে মন কৰিবাচোন দেই
ছাত্ৰ-ছাত্ৰী সকল তোমালোকে বাৰু জানানে অৰণ্যৰ অন্যতম সৌন্দৰ্য হোৱা বাবেই বাঘক বনৰ ৰজা বুলি অভিহিত কৰা হৈছে। কিন্তু দুখৰ বিষয়, ইয়াৰ সৌন্দৰ্যই তাৰ মৃত্যুৰ কাৰণ হৈ পৰিছে। বাঘৰ উপৰিও হাতী, গড় আদি মূল্যৱান জন্তুবোৰক চোৰাং চিকাৰীয়ে বধ কৰি এইবোৰৰ সংখ্যা উদ্বেগজনকভাৱে কমাই পেলাইছে। প্ৰতিবছৰে হোৱা প্ৰাকৃতিক দুৰ্যোগ যেনে বানপানী, ভূমিস্খলন আৰু বজ্ৰপাতৰ ফলত বহুত জন্তু মৃত্যুমুখত পৰি আহিছে। সৌ সিদিনা বুঢ়ী পাহাৰৰ টপতজুৰিত বাৰটা হাতীৰ বজ্ৰপাত কৰি কৰুণ মৃত্যু হোৱা কথাটো তোমালোকে নিশ্চয় শুনিছা। তাৰোপৰি অৰণ্যৰ সৌন্দৰ্য, হৰিণ, শহা আদি নিৰীহ জন্তুবোৰ মাংস বা অন্যান্য অংগৰ বাবেই মানুহৰ হত্যা আৰু হিংসাৰ বলি হ'বলগীয়া হৈছে। এইবিলাক বৰ বেয়া কথা নহয়নে বাৰু? অৱশ্যে চৰকাৰে এইবোৰৰ কাৰণে কিছু কিছু ব্যৱস্থা কৰিছে। উদাহৰণস্বৰূপে চৰকাৰে বাঘ সংৰক্ষণৰ বাবে ব্যাঘ্ৰ প্ৰকল্প প্ৰৱৰ্তন কৰিছে। অসমৰ মানাহ, নামেৰি আৰু কাজিৰঙা অভয়াৰণ্যত এই প্ৰকল্প হাতত লোৱা হৈছে। তাৰোপৰি চৰকাৰে বিভিন্ন জন্তু আৰু উদ্ভিদসমূহৰ ৰক্ষণাবেক্ষণৰ বাবে ৰাষ্ট্ৰীয় উদ্যানো স্থাপন কৰিছে। অভয়াৰণ্য কি জানানে? ইয়াত বন্যপ্ৰাণী আৰু উদ্ভিদক বিশেষভাৱে ৰক্ষণাবেক্ষণ দিয়া হয়। অভয়াৰণ্য বা ৰাষ্ট্ৰীয় উদ্যানৰ কোনো প্ৰাণী বা উদ্ভিদক যদি কোনোবাই অনিষ্ট কৰিব খোজে, তেতিয়াহ'লে তাৰ বাবে চৰকাৰে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰে। চৰকাৰে বন্যপ্ৰাণীহক সুৰক্ষা দিবলৈ মানুহৰ মাজত সজাগতা অনাৰ উদ্দেশ্যে বিশ্ব বন্যপ্ৰাণী সপ্তাহ অক্টোবৰ মাহত প্ৰথম সপ্তাহত প্ৰতিবছৰে পালন কৰি আহিছে। আমাৰ অসমত বহু ঠাইত মাঘ বিহুৰ সময়ত মহ যুঁজ, কুকুৰা যুঁজ, বুলবুলি চৰাই যুঁজ আদি অনুষ্ঠিত কৰা হয়। তাৰোপৰি ধৰ্মৰ নামত জন্তু উৎসৰ্গা কৰি হত্যা কৰা হয়। এইবিলাক বৰ অমানৱীয় কথা নহয়নে বাৰু? তোমালোকে এতিয়াৰ পৰাই এইবোৰ ৰোধ কৰাত অৰিহণা যোগাব পাৰা। তোমালোকে ঘৰত যদি কোনোবাই আৰাধ্য দেৱতাৰ নামত জন্তু উৎসৰ্গা কৰিব বিচাৰে, তেওঁলোকক বাধা প্ৰদান কৰিব পাৰা। যদি দেখা যে কোনোবাই চৰাই ধৰি আনি সজাত সুমুৱাই থৈছে, তেনেহ'লে তেওঁলোকক বুজাব পাৰা যে বনৰ চৰাই বনতহে শুৱনি, তাক সজাত বন্ধ কৰি ৰখাটো উচিত নহয়। এনেধৰণৰ তোমালোকৰ সাধ্যানুসৰি কৰিব পৰা কিছুমান কামে হয়তো সেই অবোধ জীৱ জন্তুবিলাকক অলপ হ'লেও বিপদৰ পৰা ৰক্ষা কৰিব পাৰিব। কোনো স্থানীয় সমল ব্যক্তি যদি মুখা বনাব জনা ব্যক্তি আছে, তেওঁলোকৰ সহায়ত তোমালোকে এই চৰিত্ৰৰ এই সাধুটোৰ চৰিত্ৰসমূহৰ লগত খাপ খোৱা মুখা বনাই সেই সাধুটো নাট্য ৰূপিবলৈ চেষ্টা কৰিবা। হ'ব, তোমালোকৰ পাঠ্যপুথিত থকা দীঘল টেঙীয়া পাঠটোৰ কিছু কথা আলোচনা কৰিলোঁ। তোমালোকে নিশ্চয় বুজি পালা ভালদৰে যিখিনি তোমালোকৰ পাঠত ক্ৰিয়াকলাপ দিয়া আছে, প্ৰশ্ন উত্তৰ দিয়া আছে, সেই প্ৰশ্নখিনি কৰিবা আৰু তোমালোকৰ ছাৰ বাইদেউক দেখুৱাবা। এতিয়া তোমালোকে ঘৰতে থাকিবা, কুশলে থাকিবা এই কামনা কৰিলোঁ আৰু তোমালোকলৈ পুনৰ মৰম জনাই আজিৰ পাঠটো ইমানতে সামৰিছোঁ। নমস্কাৰ।